নমস্কাৰ স্বাগতম জনাইছো আপুনি সাইছে দ্ৰুত সংবাদ ষ্টুডিঅ' পগিতাশ্ৰী নীট পৰীক্ষা গ্ৰেছ মাৰ্ক প্ৰত্যাহাৰ 1561 গৰাকী প্ৰাৰ্থী গ্ৰেছ মাৰ্ক প্ৰত্যাহাৰ কৰিছে এনটিএ উচ্চতম ন্যায়ালয়ক জনাইছে এনটিএ আৰু কেন্দ্ৰীয় চৰকাৰে উচ্চতম ন্যায়ালয়ত নীট পৰীক্ষাক লৈ এই শুনানি 1561 গৰাকী পৰীক্ষাৰ্থী তেওঁলোকে পুনৰ দিব লাগিব পৰীক্ষা 23 জুনত নীটৰ পুনৰ পৰীক্ষা 30 জুনত ওলাব ফলাফল নীটৰ গ্ৰেছ মাৰ্ক দিয়াটো ভুল আছিল বুলি স্বীকাৰ কৰিছে এনটিএ পৰীক্ষাত কোনো ধৰণৰ দুৰ্নীতি হোৱা নাই বুলি কৰিছে দাবী কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে উচ্চতম ন্যায়ালয়ৰ শুনানিৰ ফলতে প্ৰভাৱিত নহ'ব নীটৰ কাউন্সেলিং কিন্তু 6 জুলাইৰ পৰা সূচী মতেই হ'ব নীটৰ কাউন্সেলিং প্ৰশ্ন কাকতৰ ফাদিলৰ অভিযোগ উত্থাপন হৈছিল নীটৰ পৰীক্ষাত তৃতীয়বাৰৰ বাবে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰূপে শপত ললে পেমা খাণ্ডুৱে বৃহস্পতিবাৰে আৰু দিনটো ইটানগৰৰ দৰ্জী খাণ্ডু ৰাজ্যিক কনভেনশ্যন হলত অনুষ্ঠিত হ'ল শপত গ্ৰহণ অনুষ্ঠান অৰুণাচল প্ৰদেশৰ বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰীয়ে শপত গ্ৰহণ কৰা এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেবিনেট মন্ত্ৰী জে পি নাড্ডা আৰু কিৰেণ ৰিজিজু আৰু লগতে উপস্থিত থাকে অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা বুধবাৰে নিশা ইটানগৰত উপস্থিত হোৱা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কেবিনেট মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা বৃহস্পতিবাৰে অৰুণাচলৰ উপ মুখ্যমন্ত্ৰীৰূপে শপত ললে শ্বাহ নামিনে দিছপুৰ আৰক্ষীৰ অভিযানত উৎখাত কৰা হৈছে ডাঙৰ হানি ট্ৰেপিং চক্ৰ এটা এজন চৰকাৰী বিষয়াক প্ৰবঞ্চনাৰে ব্লেকমেইলিং কৰিছিল চক্ৰটোৰ সুৰাৰ পাৰ্টি আৰু যৌনতাৰে ব্লেকমেইলিং কৰাৰ অভিযোগ অশ্লীল ফটো ভাইৰেল কৰি দিয়াৰ ভাবুকিৰে ধন দাবী কৰিছিল চক্ৰটোৱে গুৱাহাটীৰ দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4 যুৱতী 2 যুৱকক এই হানি ট্ৰেপিং চক্ৰৰ ঘটনা সন্দৰ্ভত এতিয়াও তদন্ত অব্যাহত ৰাখিছে দিছপুৰ আৰক্ষীয়ে ময়না সোনিয়া কৰিশ্মা বেবী নামেৰে জনপ্ৰিয় এই চক্ৰৰ যুৱতী সদস্য বহু লোকক হানি ট্ৰেপিঙৰ জৰিয়তে লুটিছিল লাখে লাখে টকা গুৱাহাটী মহানগৰীৰ নুনমাটি আৰক্ষীৰ জালত পৰিছে এটা তীৰ মাফিয়া ধৃত তীৰ মাফিয়াটো অজয় বড়ো দীৰ্ঘদিন ধৰি আৰক্ষীৰ চকুত ধূলি মাৰি অজয় বড়োৱে চলাই গৈছিল তীৰৰ বেহা এখন পাণ দোকান ডিয়াৰচলেৰে চলাই আহিছিল আৰত তীৰৰ জোৱাৰ খেল বৰজুলি চাহ বাগিচাত খাদ্যত বিষক্ৰিয়া হৰেণ ভূমিশ্ৰামৰ লোকজনৰ পৰিয়ালটো খাদ্যত বিষক্ৰিয়াত আক্ৰান্ত হৈ 5 লোক চিকিৎসাধীন হ'বলগীয়া হ'ল চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিলে এগৰাকী কিশোৰীৰ পৰিয়ালটো হৰেণ ভূমিজ পৰিয়ালটোৰ কনিষ্ঠ কন্যা বিভা ভূমিজৰ মৃত্যু ঘটিছে খাদ্যত বিষক্ৰিয়া ঘটি বজাৰৰ পৰা মাছ আৰু কুকুৰা ক্ৰয় কৰিছিল হৰেণ ভূমিজে নৈশ আহাৰ গ্ৰহণ কৰাৰ পিছতে অসুস্থ হৈ পৰিছিল পৰিয়ালটো ঘটনাৰ বুজ ললে তেজপুৰৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকে স্বাস্থ্য বিভাগৰ দলে সংগ্ৰহ কৰিছে তেজৰ নমুনা মৰিগাঁৱত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে চলিল অভিযান মৰিগাঁৱৰ ভিন্ন স্থানত অভিযান চলাই 10 চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ মায়ং মিকিৰভেটা লাহৰিঘাট ঘোঁৰাগাঁৱত চলিল অভিযান বৰচলা ময়ৰাবাৰীতো চলিল অভিযান চাইবাৰ অপৰাধীৰ পৰা জব্দ কৰিছে মোবাইল ফোন লেপটপ ভুৱা পেন কাৰ্ড আধাৰ কাৰ্ড বেংকৰ পাছবুক জব্দ কৰিছে আৰক্ষীয়ে জাগিৰোডত ওলাইছে লাখে লাখে থাইলেণ্ড মাগুৰ মাছৰ পোনা বিশ্বজুৰি নিষিদ্ধ এই মাছৰ তালিকাত আছে থাইলেণ্ড মাগুৰ মাছৰ নাম 2000 ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে ভাৰতবৰ্ষত নিষিদ্ধ ঘোষণা কৰিছিল এই থাইলেণ্ড মাগুৰ কিন্তু মাৰাত্মক কেঞ্চাৰ ৰোগৰো কাৰক বুলি কোৱা এই থাইলেণ্ড মাগুৰ কেনেকৈ আহিল প্ৰশ্ন জাগিৰোডৰ পালিগুৰিত প্ৰতিটো পাইকাৰী পোনা বিক্ৰেতাৰ দোকানে দোকানে এতিয়া উপলব্ধ হৈছে থাইলেণ্ড মাগুৰ আৰু একাংশ অসাধু ব্যৱসায়ীয়ে জাগিৰোডত চলাই গৈছে নিষিদ্ধ মাগুৰৰ ব্যৱসায় আৰু জাগিৰোড আৰক্ষী আৰু মৰিগাঁও জিলা মীন বিভাগে জব্দ কৰাৰ লগতে বিনষ্ট কৰিছে বৃহৎ পৰিমাণৰ মাছৰ পোনা ডিব্ৰুগড়ত বুধবাৰে নিশা বাৰত আশ্ৰয় চলালে অভিযান 18 অনুৰ্ধ লোকক বাৰত প্ৰৱেশত অনুমতি দিয়াৰ অভিযোগৰ পিছতে বুধবাৰে নিশা ডিব্ৰুগড়ত আশ্ৰয় চলালে অভিযান চহৰখনৰ কে চি পথত অৱস্থিত য়েল' নামৰ বাৰখনত দীৰ্ঘদিনৰে পৰা কলেজীয়া শিক্ষাৰ্থীক প্ৰৱেশত অনুমতি দিয়াৰ অভিযোগ লাভ কৰিছিল ছাত্ৰ সংগঠনটোৱে ডিব্ৰুগড় ছাত্ৰ সন্থাৰ সভাপতি তনুজ হালৈ সাধাৰণ সম্পাদক পাপু শইকীয়াৰ নেতৃত্বত যোৱা আছুৰ এটা প্ৰতিনিধি দলে য়েল' নামৰ এই বাৰখনত অভিযান চলাই পৰৱৰ্তী সময়ত ডিব্ৰুগড় আবকাৰী বিভাগৰ দল উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে এতিয়া শান্ত হোৱা নাই মণিপুৰৰ গোটেই পৰিস্থিতি ক্ৰমাৎসিংহাত্মক পৰিস্থিতিৰ দিশে মণিপুৰৰ জিৰিবাম বুধবাৰে নিশা ঘৰৰ বহুকেইটা ঘৰৰ জ্বলাই দিলে দুৰ্বৃত্তই আৰু নিশা জিৰিবামৰ নগাবস্তিৰ 5 দোকানো জ্বলাই দিলে দুৰ্বৃত্তই যোৱা বৃহস্পতিবাৰৰ পৰা নিশাৰে ভাগৰ পৰা মণিপুৰৰ জিৰিবামত আৰম্ভ হৈছিল হিংসাত্মক ঘটনাৰ সূত্ৰপাত দুটা গোষ্ঠীৰ মাজত সংঘৰ্ষ হৈছিলে আৰম্ভ সংঘাতে ক্ৰমাৎ ভয়ানক ৰূপ ধাৰণ কৰিলে মণিপুৰৰ জিৰিবামত ৰাজ্যখনৰ জিৰিবামত পথাৰত কাম কৰি থকা অৱস্থাতে এগৰাকী খেতিয়কক শিৰচ্ছেদ কৰি হত্যা কৰা হৈছিলে ইয়াৰ পিছতে অগ্নিগৰ্ভা পৰিস্থিতি হোজাই জিলাত উদ্বেগজনক বৃদ্ধি বাল্য বিবাহৰ সংখ্যা স্বামীৰ বিৰুদ্ধে মুম্বাইৰ পত্নীৰ বাল্য বিবাহৰ অভিযোগ বাল্য বিবাহৰ পূৰ্বে আৰু দুগৰাকী যুৱতীক বিয়া কৰোৱাৰো অভিযোগ উত্থাপন কৰিলে 3 সন্তানৰ মাতৃ তথা প্ৰথমা পত্নী ৰুকছাৰ বেগমে মুম্বাইৰ প্ৰথমা পত্নীয়ে ৰুকছাৰৰ কোনো নথকাৰ সুযোগ লৈয়ে
স্বামীয়ে নির্যাতনের উপরি বিভিন্ন ভয়ভাবুকি দেখায় অভিযোগ উত্থাপন করেছে আর এই ভয়ভাবুকির পিছতে আতঙ্কিত হয়ে প্রথমা পত্নী রুকসার বেগমে আরক্ষী থানা রুজু করেছে গোচর। ধুবুরী জেলার বিলাসীপাড়ার পর চারিটাকৈ কুখ্যাত চোরক গ্রেপ্তার করা হয়েছে। ষোলো দিনের পিছত উদ্ধার করেছে গোসাইগাঁও কচুগাঁও মহামায়া মন্দিরের চুরি হওয়া অলংকার। ছাব্বিশ মে পুৱতি নিশা মা মহামায়া মন্দিরত সংঘটিত হয়েছিল চুরিকাণ্ড। মন্দিরের মহামায়ার মুকুট আর অলংকারকে ধরে দশ লাখ টাকার অধিক সামগ্রী লুটি নিছিল চুরে। বাইহাটা চারিআলিত লাভ জেহাদর ঘটনার সঙ্গে জড়িত এজন যুবকক আটক করেছে। নিজকে হিন্দু বলে পরিচয় দিয়ে এগারী হিন্দু যুবতী গুয়াহাটিলে ফুড়াবলে অনার চলেরে পলুয়াই লই গৈছিল শিলংলে। আর এই ঘটনার পিছতে বরপেটার ভেলার রকিবুল হক নামৰ যুবকজনক বজরং দলের কার্যকর্তায় আটক করলে আর বাইহাটা চারিআলি আরক্ষী গতাই দিয়ে। যোরহাটর পুলিবরা পিস্তল দেখায় ব্যবসায়িক ভাবুকি যুবকর একটা দলের বুধবারে নিশা পুলিবরত রাজপথের কাষত গাড়ি রখায় উদ্ভণ্ডালি করেছিল চারিজনীয় যুবকর দলটোয়ে। স্থানীয় লোকে যুবকর দলটুক রাজহুয়া স্থানত তেনে আচরণ নকরিবলে কইছিল। গাড়িরপরা পিস্তল আনি তারপরে ব্যবসায়ীসকলক ভাবুকি দিয়ার চেষ্টা করেছিল উদণ্ডসকলে। পরবর্তী সময় স্থানীয় লোকের তৎপরতা যুবকর দলটোর এজনক করাত করলে ঠিকই, কিন্তু আন তিনি যুবকে পলাই হারিবলে সক্ষম হয়। ইতিমধ্যে ধৃত যুবকজনক রাইজে কটাই দিছে পুলিবর আরক্ষী। ঘটনা সন্দর্ভত রাজ্যজুড়ি তীব্র প্রতিক্রিয়া। মহানগরী হেদায়তপুর ডকাইতি করবলে রাইজর ওষুধ পড়া অভিষেক ঠাকুরের ভাড়াঘরত অভিযান। অভিযানের দশটার অধিক ল্যাপটপর জব্দ করেছে আপত্তিজনক বহু সামগ্রী। এন জি ওত কাম করার পরিচয় দিয়েছিল ডকাইতে। ধৃত অভিষেকর রুমলে সঘনায় অহা যাওয়া আসে অচিনাকি লোকর। অভিষেকক আটক করার সময়তে আসছিল এগারী যুবতী, কিন্তু অভিষেক আরক্ষীর জালত পড়ার পিছতে পলায়ন করলে যুবতীয়ে। উল্লেখযোগ্য যে বুধবার হেদায়তপুর এখন জুয়েলারির স্বত্বাধিকারীক স্প্রে মারি উৎপাত করেছিল। রাজ্যত পুনের মরেল পুলিসিংর ঘটনা। এবার মরেল পুলিসিংর বলি এগারী মহিলা বঙ্গাইগাঁওর গেরুকাবাড়ীত সংঘটিত এই ঘটনা। গেরুকাবাড়ীর এগারী মহিলাক পাঁচ ছজনীয়া পুরুষ মহিলার দল এটাই নির্মমভাবে প্রহার করলে চুলি কাটি দিলে। পরপুরুষের সঙ্গে সম্পর্ক রক্ষার অভিযোগতে নির্মম অত্যাচার। কাজিরঙ্গাত অব্যাহত আছে চোরাং কাঠৰ মাফিয়ার দৌরাত্ম। বৃহস্পতিবারে পুয়া এখন কাঠ ফর্টি বলেরো পিক আপ বাহন জব্দ করলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চলের বনাঞ্চলিক বিষয়া আর চেপেনা কুবুয়ার দক্ষিণের কার্বি পাহাড়েরপরা যোরহাট অভিমুখী আছিল জব্দকৃত এই বাহনখন। মোস্ট ওয়ান্টেডর আন্তঃরাষ্ট্রীয় চারিচুকীয়া বাহন চোরক মোস্ট ওয়ান্টেডর তালিকাত থাকা আন্তঃরাষ্ট্রীয় চারিচুকীয়া বাহন চোরক আরক্ষীয়ে গ্রেপ্তার করেছে। ছয়মাইলের ভাড়াঘরের পর দিলওয়ার আলী নামের এই গাড়ি চোরটো গ্রেপ্তার করেছে ফটাকিল আরক্ষীয়ে। ধৃত দিলওয়ারের ঘর হয়েছে বরপেটা। চলিত মাহত সমগ্র গুয়াহাটী মহানগরীর বাইশখনক বাহন চুরি করেছিল কুখ্যাত গাড়ি চোর দিলওয়ারে। আর চুরি গাড়িখিন মণিপুর মেঘালয় হয়ে বাংলাদেশে সরবরাহ করেছিল গাড়ি চোরের এই দলটোয়ে। তেজপুরত আরক্ষীর জালত আলফা সদস্য পত্নীসহ গ্রেপ্তার সঞ্জীব বড়ুয়া উরফে দাদু উরফে ভাই। দাবি করা ধন নিবলে আরক্ষীর জালত পড়েছে সঞ্জীব। ধৃত সঞ্জীব বড়ুয়া উরফে দাদু উরফে ভাই ঘর হয়েছে নাও পয়সা। সপত্নীক সঞ্জীব বড়ুয়ার সঙ্গে গ্রেপ্তার এজন লিঙ্কম্যান আর গ্রেপ্তার করেছে তেজপুরের মিলনপুরের লিঙ্কম্যান ভবেশ কলিতাক। দুহাজার ষোলো সনত আরক্ষীর হাতত গ্রেপ্তারও হয়েছিল সঞ্জীব বড়ুয়া। মিশন চারিআলির এজন ব্যবসায়িক ধন দাবি করেছিল সঞ্জীবর পত্নী বেনদাং জুংশিলাকও গ্রেপ্তার করেছে আরক্ষীয়ে। হোজারপুর মেঘালয় অভিমুখী এখন চোরাং গরুভর্তি বাহন জব্দ করেছে ক্ষেত্রীয় আরক্ষীয়ে। জব্দ করেছে বাহনখন সাতটাক চোরাংক নিয়া গরু সরবরাহ করা এই দুটা সরবরাহকারীক আটক করেছে। গরুকেটা উদ্ধার করেছে ধৃত সরবরাহকারী দুটা দিলওয়ার হুসেন আর সিরাজ আলী। অরুণাচল সীমান্ত আবকারীর অভিযান চলিল। অরুণাচল সীমান্তর বারো মাইলত রঙাপুরা আবকারী বিভাগে অভিযান চলালে এজন সুরা সরবরাহকারীক আটক করবলে সক্ষম হয়েছে। প্রায় ছয় লাখ টাকার অরুণাচল প্রদেশের সুরা জব্দ করেছে। ড্রাগসর বেহা কেন্দ্র করে উত্তপ্ত হয়ে পড়ল ফিলোবাড়ী অঞ্চল। ড্রাগসর বিরুদ্ধে হাল্লা বোল একাংশ মহিলার ফিলোবাড়ী আরক্ষী থানার অন্তর্গত পদুমপথার গাঁত থাকা ড্রাগস মাফিয়া ছবি দেউরীর বাসগৃহের সম্মুখত একাংশ মহিলার উত্তাল প্রতিবাদ। ছবি দেউরী গ্রেপ্তারের দাবিত আরক্ষী থানা ঘেরাও করেছিল সহ রাইজে আর ড্রাগসর বেহা বন্ধ করার ড্রাগস ব্যাপারী ছবি দেউরীক গ্রেপ্তার করে কঠোর শাস্তি দিয়ার দাবি তুলিছে রাইজে। আরক্ষীর প্রতিবাদী মহিলার মাজত খণ্ডযুদ্ধ হয়। স্থানীয় ফিলোবাড়ী আরক্ষীর ভূমিকাক লৈ যথেষ্ট অসন্তুষ্ট মহিলাসকল। পুরনি গুদামর বিভিন্ন প্রান্তর চোরের সাফাই অভিযান চলিছে। বুধবারে নিশা নামঘর মানুষের ঘর দোকান সকলতে চোরে লুটপাট করলে। চোরে লুটি নিলে লক্ষাধিক টাকার হা সম্পত্তি আ অলংকার। একনিশায় বহু গাঁত চোরের লুটপাটক আতঙ্কিত হয়ে আছে রাইজ। হাইলাকান্দিত রহস্যজনক অবস্থাত উদ্ধার করা হয়েছে মৃতদেহ এটা। ঘরের ভিতর উদ্ধার করা হয়েছে তাপস পুরকাষ্ঠ নামের এগারী লোকের মৃতদেহ। জনস্বাস্থ্য কারিগরী বিভাগের অবসরপ্রাপ্ত অভিযন্তা পুরকাষ্ঠ হাইলাকান্দি শহরের টোল রোড স্থিত তেওঁর ঘরের উদ্ধার করেছে মৃতদেহ। ঘরটোত অকলে বসবাস করেছিল তাপস পুরকাষ্ঠয়। মূরত আঘাতের চীন স্পষ্ট তাপস পুরকাষ্ঠ নামের লোকজনের আরক্ষী মৃতদেহ উদ্ধার করেছে। মরণোত্তর পরীক্ষার পঠিয়াছে মৃতদেহ। বৃহস্পতিবার দিনের প্রায় বারো বজার প্রতিবাসী তাপস পুরকাষ্ঠর চিঁর শুনেছিল। এজন অচিনাক্ত যুবকে ঘরটোর পলায়ন করাও দেখিছিল প্রতিবেশী।
29 মেৰ পৰা সন্ধানহীন দুধনৈ ক্ষুদ্ৰ ব্যৱসায়ী অজিত সাহা 29 মেৰ পৰা পুৱাজি দোকান খুলিবলৈ উলাই গৈছিল নিজৰ ঘৰৰ পৰা উলাই যোৱাৰ পিছৰ পৰা সন্ধানহীন হৈ আছে ক্ষুদ্ৰ ব্যৱসায়ী সাহা সন্ধানহীন অজিত সাহা বিচাৰি এতিয়া পৰিয়ালৰ লাগিছে হাহাকাৰ ইতিমধ্যে নিৰুদ্দেশ সন্দৰ্ভত থানাত এজাহাৰ দিয়া হৈছে কামৰূপ মহানগৰ জিলা শিক্ষা বিভাগৰ নিৰ্দেশনা অম্বুবাচী সময়ত পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ নিৰ্দেশনা দিছে 22 জুনৰ পৰা নীলাচলৰ বুকুত আৰম্ভ অম্বুবাচী মেলা 26 জুনত অন্ত পৰিব অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে পৰীক্ষাৰ সময়সূচী প্ৰকাশ কৰা বিদ্যালয়ে পৰীক্ষাৰ সময়সূচী পুনৰ প্ৰস্তুত কৰিবলৈ কৈছে কামৰূপ মহানগৰ প্ৰশাসনৰ নিৰ্দেশনা অনুযায়ী জিলা শিক্ষা বিভাগে জাৰি কৰিছে নিৰ্দেশনা খহনীয়া পৰিদৰ্শনৰ বাবে ডিব্ৰুগড়ত উপস্থিত হল জলসম্পদ মন্ত্ৰী বিজু হাজৰিকা ডিব্ৰুগড়ৰ মাইজান ঘাটৰ খহনীয়া নাৱেৰে পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে টিংখাঙৰ মাটি কটালৈকে কৰা খহনীয়া পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে তিনিচুকীয়া গুইজান খামটি গোৱালি কালিবাৰী ডিব্ৰু নৈৰ প্ৰবল খহনীয়া এতিয়া আৰু বৃহস্পতিবাৰে এই খহনীয়াগ্ৰস্ত অঞ্চলটো পৰিদৰ্শন কৰিছে মন্ত্ৰী জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই ডিব্ৰু নৈৰ খহনীয়া এলেকাত বিভাগীয় কৰ্তৃপক্ষক জিঅ' বেগ দিবলৈকে নিৰ্দেশনা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ পানীত থকা আৰ্চেনিকৰ বাবে ওদালগুৰি জিলাৰ উত্তৰ বোকৰাঝাৰ গাঁওখনত ভয়াৱহভাৱে বৃদ্ধি পাইছে কৰ্কট ৰোগীৰ সংখ্যা এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে গাঁওখনৰ সাতটাকৈ দমকলৰ পানী ব্যৱহাৰ নকৰিবলৈ নিষেধাজ্ঞা আৰোপ কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে কেন্সাৰ ভিলেজলৈকে ৰূপান্তৰিত হোৱা ওদালগুৰিৰ উত্তৰ বোকৰাঝাৰ গাঁওখনত বিগত 3 বছৰত 20 জনতকৈও অধিক লোকে কৰ্কট ৰোগত আক্ৰান্ত হৈ মৃত্যু সাৱটিছে তাৰ পিছতে মংগলদৈস্থিত কেন্সাৰ প্ৰতিষ্ঠানৰ তৰফৰ পৰা গাঁওখনত চলোৱা হৈছিল এক জৰী কেন্সাৰ ৰোগে দেখা দিয়া উত্তৰ বোকৰাঝাৰ গাঁওখনৰ কেইবাটাও পৰিয়ালৰ দমকলৰ পানীৰ নমুনা সংগ্ৰহ কৰিছিলে টংলা জনস্বাস্থ্য কাৰিকৰী বিভাগে তাৰ পিছতে উদ্বেগজনকভাৱে ভয়াৱহ আৰ্চেনিকৰ উমান থকা বুলি গম পাই লগে লগে গাঁওখনৰ এই সাতটাকৈ দমকল চিল কৰি দিছিলে জনস্বাস্থ্য কাৰিকৰী বিভাগে এতিয়া উত্তৰ বোকৰাঝাৰ গাঁওখনত সাতটাকৈ দমকল চিল কৰি দিয়াৰ পিছতে বিশুদ্ধ খোৱা পানীৰ অভাৱে দেখা দিছে সমগ্ৰ অঞ্চলটোত ইফালে গাঁওখনত থকা জল জীৱন আঁচনিৰ পানী সম্পূৰ্ণৰূপে খোৱাৰ উপযোগী নোহোৱাৰ বাবে বিপাঙত পৰিছে গাঁওবাসী কাৰণ দমকলকেইটা চিল কৰি দায়িত্ব সামৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে বৰলিয়ানৰ বুকুত কলৰ ভূৰৰ ব্যৱহাৰ কৰি বিপদ সংকুল যাত্ৰা কৰিছে কণ কণ শিক্ষাৰ্থীয়ে ৰঙীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত গৰমচুং ডিঙৰা নৈখনত স্থানীয় ৰাইজে নিজৰ খৰচ উলিয়াই এখন বাঁহৰ দলং এখন সাজিছে যদিও সেইখনেৰে নৈ বাঢ়নী পানীয়ে উটুৱাই দিলে বাঁহৰ দলং আৰু যাৰ ফলত এতিয়া যাতায়াতৰ ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বাঢ়নী পানীৰ বাঁহৰ দলংখন উটি যোৱাৰ পিছত গৰমচুং ডিঙৰাত এতিয়া যাতায়াতৰ সম্পূৰ্ণ ব্যৱস্থা বন্ধ উপায়হীন হৈ ৰাইজে এতিয়া মুখ্যমন্ত্ৰীক এখন দলং নিৰ্মাণ কৰাৰ লগতে বৰ্তমান সময়ত চলিব পৰাকৈ নাৱৰ ব্যৱস্থা কৰি দিবলৈ আহ্বান কৰিছে একবিংশ শতিকাটো বাঁহৰ দলং আৰু টুলুঙা নাৱেৰে যাতায়াত চলি আছে আৰু এই দৃশ্য গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ জিৰা টৰেংথোপ অঞ্চলটোৰ এই অঞ্চলটোৰ বাসিন্দাসকলে দলঙেৰে খোজকাঢ়ি পাৰ হ'লে 5 টকাকৈ দিব লাগে দুচকীয়া বাহন পাৰ কৰিলে 20 টকা হয় বিদ্যালয়লৈ যোৱা কণখন ছাত্ৰীসকলেও টকা পৰিব লাগে নলবাৰীৰ ফুলগুৰি জানৰ ওপৰত থকা এখন কাঠৰ দলং বিধ্বস্ত ৰূপ বছৰ বছৰ ধৰি দলংখন মেৰামতি কিংবা কোনো ব্যৱস্থাই নকৰিলে চৰকাৰে যাৰ বাবে আজি বিধ্বস্ত দলংখনেৰে বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে ৰাইজে গহপুৰৰ পূৰ্বজ্যোতি কৃষি কাম নিগমৰ এটা পথ বৰষুণ দিলে পানীৰে উপচি পৰে বোকাৰে ভৰি পৰা এই পথটোৰে ৰাইজে যাতায়াত কৰি আহিছে বছৰ বছৰ ধৰি বৰষুণ দিলে পথটোৰ জমৰ যন্ত্ৰণা ভোগ কৰিছে ৰাইজে ওচৰে পথটো নিৰ্মাণ কৰিবলৈ চৰকাৰলৈ আহ্বান মৰণফাণ্ডত পৰিণত গোৱালপাৰা চহৰৰ সমীপতে থকা এখন চৰাজীৰ্ণ কাঠৰ দলং প্ৰতিদিনে হাজাৰ হাজাৰ লোকে মৰণ ঠৰণ দি যাতায়াত কৰিবলগীয়া হৈছে নামাপাৰা আৰু বদলমাৰি পাৰ্ট ওৱান আৰু পাৰ্ট টু সংযোগী দলংখন প্ৰায় জহি গৈছে উত্তৰ মংগলদৈ উচ্চ মাধ্যমিক বিদ্যালয়ৰ বৃহৎ কেলেংকাৰীৰ অভিযোগ বিদ্যালয়খনত মধ্যাহ্ন ভোজনৰ খাদ্য ইউনিফৰ্ম ভ্ৰমণৰ নামত আমন্ত্ৰিত টকা আত্মসাত কৰাৰ অভিযোগ প্ৰধান শিক্ষয়িত্ৰী দীপালী দেৱীৰ বিৰুদ্ধে সন্দৰ্ভত ব্যৱস্থা ল'বলৈ আহ্বান যোৰহাটৰ চিৰতীয়া গাঁৱৰ বিকোদৰ শইকীয়া পাৰ্বতীয়া উচ্চ মাধ্যমিক বিদ্যালয়ত কৃত্ৰিম বান এজাক বৰষুণ দিলে কৃত্ৰিম বানপানী ডুব যায় এই শ্ৰেণীকোঠা হাহাকাৰ লাগি শিক্ষাৰ্থীসকলৰ মাজত জৰাজীৰ্ণ দেৱাল আৰু কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীত হাতগাঁও পুবেৰু নগৰ মহিলা সমিতিৰ উত্তাল প্ৰতিবাদ হাতগাঁও পুবেৰু নগৰস্থিত বেলি নামৰ এই পানী কোম্পানীৰ সন্মুখত মহিলা সমিতিয়ে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ ভূমিপত্তাৰ দাবীত কলিয়াবৰত উত্তাল প্ৰতিবাদ অসম চাহ জনজাতি ছাত্ৰ সন্থা নগাঁও জিলা সমিতি আৰু নগাঁও শাখাৰ উদ্যোগত 5 শতাধিক চাহ শ্ৰমিকে কলিয়াবৰৰ তিনিআলিত সাব্যস্ত কৰিলে প্ৰতিবাদ মূল্যবৃদ্ধিৰ ৰোধৰ দাবীত গোৱালপাৰা জিলাৰ কমিটি চি পি আই এমৰ উত্তাল প্ৰতিবাদ আৰু গোৱালপাৰা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখতে ৰাজনৈতিক দলটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ লোকসভাৰ কংগ্ৰেছৰ ধুবুৰী দলৰ যি প্ৰাৰ্থী সাংসদ ৰকিবুল হুছেইন সাংসদ বৰ্তমান গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলম লগতে বহু কংগ্ৰেছী নেতাই অংশগ্ৰহণ কৰিলে জম্মু কাশ্মীৰৰ তীৰ্থযাত্ৰীৰ ওপৰত কৰা আক্ৰমণক লৈ মৰাণৰ জেহাদীৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ বিশ্ব হিন্দু পৰিষদ বজৰংগলে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে
হাক পাচলি মূল্যবৃদ্ধিয়ে জোৰলা কৰিছে সৰ্বসাধাৰণ জনতা মূল্যবৃদ্ধিক লৈ টাস্কফৰ্চ গঠন কৰিবলৈ নিৰ্দেশনাৰ পিছতে 100 টকাৰ জিকা হলগৈ 60 টকা ভোল 40 টকা পটল 60 টকালৈ হ্ৰাস কৰিছে ঠাই ঠাই উন্নত প্ৰজাতিৰ ধানৰ নামত ওলাইছে কিন্তু পতানহে আৰু তিতাবৰৰ ৰঙাজানত কৃষকৰ হাহাকাৰ লাগিছে ইয়াৰ পিছতে তিতাবৰৰ কৃষি গৱেষণা কেন্দ্ৰৰ ধানৰ বীজ লৈ এতিয়া বিপাঙত কৃষকসকল মূৰে কপালে হাত দিবলগীয়া হৈছে জখলা বন্ধা ই ৰিক্সা চালকৰ প্ৰতিবাদ বুধবাৰে নগৰ পৰিবহণ বিভাগে ৰাষ্ট্ৰীয় ঘাইপথত ই ৰিক্সা চলোৱা দিশে থাকে আৰোপ কৰিছিলে আৰু তাৰ লগতে বহু ই ৰিক্সা জব্দ পৰিচালনা বহু জব্দ কৰিছিলে পৰিবহণ বিভাগে যাৰ বাবে বৃহস্পতিবাৰে উপায়বিহীন হৈ প্ৰতিবাদত বহিলে সকল লোক ৰঙাপাৰাত বিগত দুটা বছৰ সম্পূৰ্ণ হোৱা নাই জল জীৱন মিছনৰ আঁচনিৰ কাম কাজ ৰঙাপাৰাৰ নাহৰণি গ্ৰান্তৰ গাঁৱত এখন পানী যোগান আঁচনিৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছিলে 2021-22 বৰ্ষত কিন্তু পৰিতাপৰ কথা যে বিগত দুটা বছৰে গাঁৱৰ 280টা পৰিয়ালে বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ থাকিবলগীয়া হৈছে বাক্সা ধোৱা চাঙত উঠিছে কোটি টকীয়া জল জীৱন আঁচনি আৰু বাক্সাৰ অদালবাৰী 2021-22 বৰ্ষতে জল জীৱন মিছনৰ অধীনত নিৰ্মাণ কৰিছিলে এখন কোটি টকীয়া বিশুদ্ধ খোৱা পানীৰ যোগান আঁচনি কিন্তু নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ দুটা বছৰৰ পিছতে আজিলৈকে বৃহত্তৰ অদালবাৰীবাসীয়ে লাভ নকৰিলে এটুপি বিশুদ্ধ খোৱা পানী পৰ্যন্ত উৎকৃষ্ট ধানৰ বীজ খেতিয়কক প্ৰয়োজন অনুসাৰে কৃষি বিভাগৰ যোগান নধৰাৰ অভিযোগ শিৱসাগৰৰ কৃষকৰ এইবাৰ জিলাসমূহলৈ পূৰ্বৰ তুলনাত প্ৰায় 50% ধানৰ বীজ কমকৈ যোগান ধৰাত বহু খেতিয়ক বিমুখ হ'বলগীয়া হৈছে কম পৰিমাণৰ বীজ যোগান ধৰা খেতিয়কৰ মাজতো বিতৰণৰ ক্ষেত্ৰতো বিশেষকৈ বিমূৰত পৰিছে কৰ্মচাৰী বা বিষয়াসকল উৎকট গৰমৰ সময়ত দেহা শীতল কৰা এটা পথ মৰাণৰ সমীপৰ তথা চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ খুমটাই চাহ বাগিচাৰ এই পথটোৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে পথটোৰে দুয়োকাষে শাৰী শাৰীকৈ আছে 178 বছৰীয়া প্ৰকাণ্ড বহু গছ নহপুৰৰ স্বাস্থ্য বিভাগে গাঁৱে গাঁৱে বিভিন্ন সজাগতামূলক কাৰ্যসূচী কৰিছে গহপুৰৰ নহপুৰীয়া অঞ্চলৰ বাটমাৰীত স্বাস্থ্য বিভাগে অনুষ্ঠিত কৰিলে শাহু পোৱাৰী সন্মিলন ইয়াৰ জৰিয়তে গৰ্ভৱতী মহিলা কেনেদৰে যতন ল'ব লগা বিষয় সেই বিষয়ে অৱগত কৰা হয় সকলোকে ধৰমশালাত আশ্ৰয় লৈ চলিছে নগাঁও জিলাৰ কলিয়াবৰ আৰক্ষী থানাৰ অধীনৰ শিলঘাট আৰক্ষী চকীখন বিগত 10টা বছৰে ধৰমশালাত আশ্ৰয় লৈ চলি আছে আৰক্ষী চকীখন আৰু এই আৰক্ষী চকীখনৰ বাবে নিৰ্দিষ্ট ভূমি থকাৰ স্বত্তেও কোনো এখন চৰকাৰী বা কোনো এক ব্যৱস্থা নহ'ল তাৰ বাবে ৰাইজৰ মাজতো প্ৰতিক্ৰিয়া দেখা গৈছে বাইহাটা চাৰিআলিৰ গোপেশ্বৰ দেৱালৰ সমীপত সংঘটিত হৈছে শোকাবহ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিয়াত থিতাতে নিহত হৈছে গোপেশ্বৰ দেৱালয়ৰ পুৰোহিত ৰবীন শৰ্মাৰ পূজা কৰি দেৱালয়ৰ পৰা ওলাই অহাৰ সময়তে ট্ৰাকখনে মহতিয়াই নিছিল লোকগৰাকীক বৃহস্পতিবাৰে কপিলী নদীত বন্ধ থাকিলে নাৱৰ চলাচল কাৰ্বি আংলং দিশত স্থাপন কৰা নাওঘাটৰ মহলদাৰ আৰু শিক্ষাৰ্থীৰ মাজত সংঘাত লাগিলে আৰু তাৰপিছতে বন্ধ কৰা হ'ল চলাচল ব্যৱস্থা বুধবাৰে নাৱত মাত্ৰাতকৈ অধিক শিক্ষাৰ্থী উঠাৰ সময়তে মহলদাৰে বাধা দিছিলে আৰু তাৰপিছতে সূত্ৰপাত হৈছিল সংঘাতৰ গহপুৰ তিনিকুণীয়াত আঢ়ৈমহীয়া শিশুৰ মৃত্যু ঘটিছে আঢ়ৈ মাহতে তিনিটাকৈ ইনজেকশ্যন দিয়াৰ পিছতেই মৃত্যু ঘটিল কণমানী কন্যা শিশুটিৰ বুলি অভিযোগ পৰিয়ালৰ নলিনী বাৰী অংগনবাদী কেন্দ্ৰটোত এগৰাকী এ এন এম নাৰ্ছে বুধবাৰে বিয়লি দিছিল ইনজেকশ্যন তাৰপিছতে বৃহস্পতিবাৰে শিশুটি মৃত্যু ঘটিছিল গোচাইগাঁও শিক্ষাখণ্ডৰ বাউনাই এল পি স্কুলখনত মাত্ৰ এজন শিক্ষকে পাঠদান কৰিছে 5টাকৈ শ্ৰেণীৰ শিক্ষাৰ্থীক আৰু বিদ্যালয়খনৰ 2টা শ্ৰেণী কোঠাত শিক্ষকজনে চলাইছে পাঠদান বিদ্যালয়খনে শিক্ষকৰ অভাৱত এতিয়া শৈক্ষিক পৰিৱেশ একেবাৰে নাই এই গোটেই অঞ্চলটোত নুমলীগড়ৰ বিভিন্ন ঠাইত এতিয়া দিনে নিশা চলিছে বন্যহস্তীৰ ট্ৰাক দৈনিক হাতীৰ এটা জাকে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ লেটেকুজান চাহ বাগিচা দৈগুং চাহ বাগিচা আদি ঠাইত আশ্ৰয় লৈ আহিছে বন্যহস্তীৰ আতংকত উজাগৰি নিশা কটাইছে ৰাইজে বকোৰ জাৰিহাট তেলশালীত বন্যহস্তীৰ উপদ্ৰৱ একেধৰণে বিগত কিছুদিন ধৰি এটা বন্যহস্তীৰ জাকে উপদ্ৰৱ অব্যাহত ৰাখিছে অঞ্চলটোত এগৰাকী দৰিদ্ৰ বৃদ্ধাৰ চৰকাৰী বাসগৃহটো ভাঙিলে লণ্ডভণ্ড কৰিলে হাতীৰ আক্ৰমণৰ পৰা কথমপিতে ৰক্ষা পৰিছে জামগুৰিহাটৰ দক্ষিণাঞ্চলৰ বনৰীয়া গাহৰিৰ সন্ত্ৰাস এইবাৰ অঞ্চলটোত ঘিলাধাৰী নদী পৰীয়া এই কেইবাখনো গাঁও বিগত কিছুদিন ধৰি বনৰীয়া গাহৰিয়ে কিন্তু উপদ্ৰৱ চলাই আহিছে আৰু বিশেষকৈ নিশাৰ ভাগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ শস্ত্ৰ সংশোধনৰ পৰা ওলাই অহা এই বনৰীয়া গাহৰিয়ে দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱত খেতিপথাৰো নষ্ট কৰিছে মৰাণত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে পথৰ ওপৰতে দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকৰ দুৰ্ঘটনাটো ট্ৰাকখনত কঢ়িয়াই নিছিলে বিচাৰি পানীৰ বটল আৰু স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে চালকজনক ডিব্ৰুগড়ৰ চকীডিঙিত বৃহস্পতিবাৰে পুৱা ঘটিল এটা অঘটন বিলাসী বাহনত উভালি পৰিল এজোপা প্ৰকাণ্ড গছ কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকজনক পুৱা জিমলৈ আহিছিল এই যুৱকজন পুৱা বৰষুণ অহাৰ পিছতে উভালি পৰে গছজোপা 12 জুনৰ দিনটো বিশ্ব ফেটি লিভাৰ দিৱস হিচাপে পালন কৰা হয় এই দিৱস উপলক্ষে মহানগৰীত ৰান ফৰ ইয়ৰ লিভাৰ শীৰ্ষক এক সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰা হয় ফেটি লিভাৰ ৰোগৰ অধিক সজাগতা আৰু প্ৰতিৰোধৰ বাবে আয়োজন কৰা হৈছে এক ৰেলী চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকত গাঁৱত বৃক্ষৰোপণ কাৰ্যসূচী প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসমৰ সোণালী জয়ন্তী বৰ্ষৰ লগতে সংগতি ৰাখি চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকত গাঁৱত বৃক্ষৰোপণ কৰা হৈছে আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে কণ্ঠশিল্পী কুসুম কৈলাশ মাধৱ ৰঞ্জনৰ লগতে বহুকেইজন সংগীত শিল্পীয়ে কলিয়াবৰৰ শ্ৰী শ্ৰী বৰসত্ৰ কলিয়াগোসাঁই থান আৰু শ্ৰী শ্ৰী
সৌভাগ্য মাধৱ দেৱালয়ৰ ঐতিহাসিক সম্পদ সংৰক্ষণ সম্পৰ্কীয় প্ৰশিক্ষণ প্ৰদান কৰা হৈছে দুদিনীয়াকৈ এই ব্যৱস্থা কৰা হৈছে সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথম পুৰস্কাৰ লাভ কৰিছে তামুলপুৰস্থিত কেৰিয়াৰ ইনফো বাক্সা নামৰ এটা কম্পিউটাৰ প্ৰতিষ্ঠানে কলকাতাৰ ধনধান্য অডিটৰিয়ামত অনুষ্ঠিত হোৱা এই সৰ্বভাৰতীয় পৰ্যায়ৰ এন বি চি ই আই এন নীট 2024 কাৰ্যসূচীৰ প্ৰথম স্থান তেওঁলোকে দখল কৰে ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলি স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন দেখুৱাইছে গোলাঘাট জিলাৰ মেৰাপানীস্থিত নলনী পথাৰ নামৰ দুই যুৱকে আৰু এই অৰূপ বৰা আৰু জীৱন চুতীয়া নামৰ এই দুই যুৱকে এটা ক্ষুদ্ৰ উদ্যোগেৰে ধূপকাঠি নিৰ্মাণ কৰি নিজৰ লগতে আন কেইবাজনো নিবনুৱা সংস্থাপন দিছে ভাৰতলৈ 2036ত অলিম্পিক অনাৰ প্ৰয়াস কৰিছে উত্তৰ পূবৰ অন্যতম ৰাজ্য মিজোৰামে আৰু এই কথা প্ৰকাশ কৰিছে মিজোৰামত চলি থকা স্পৰ্টছ কনক্লেভত মুখ্যমন্ত্ৰী লালদুহোমা ৰাজ্যখনত অনুষ্ঠিত হোৱা এই কনক্লেভত মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগতে উপস্থিত থাকে বহু কেইগৰাকী গণ্যমান্য ব্যক্তি উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰীড়ামন্ত্ৰীসকল উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰীৰ লগতে দেশৰ বহুকেইটা ক্ৰীড়া সংগঠনৰ বিষয়ববীয়া অলিম্পিয়ানে অংশগ্ৰহণ কৰিলে বৃহৎ স্পৰ্টছ কমপ্লেক্সত কনক্লেভত আগন্তুক 2036 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া অলিম্পিকৰ বাবে উত্তৰ পূবৰ পৰাই বৰ্ণিল আৰম্ভণি কৰাৰ পনেৰে সকলো একত্ৰিত হৈছে কনক্লেভত আজলৰ ফোকলেণ্ডৰ বেপ্টিষ্ট চেণ্টাৰত অনুষ্ঠিত হৈছে স্পৰ্টছ কনক্লেভ এই কনক্লেভৰ জৰিয়তে উত্তৰ পূবৰ বিভিন্ন ক্ষেত্ৰৰ খেলুৱৈসকলক সাজু কৰি তোলাৰ বা প্ৰশিক্ষণ দিয়াৰ এটা সুন্দৰ ব্যৱস্থা কৰা হৈছে নতুন দিল্লীত অনুষ্ঠিত হোৱা শ্বেৰু ক্লাছিক দেহশ্ৰী প্ৰতিযোগিতাত স্বৰ্ণ পদক আজৰি আনিবলৈ সক্ষম হৈছে তিনিচুকীয়া বিপুল চেতিয়াই ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি ষ্টাৰ কেটেগৰী শাখাত সোণৰ পদক অৰ্জন কৰিছে তিনিচুকীয়া শ্ৰীপুৰীয়াৰ নিবাসী যুৱকজনে ইটালীলৈ ৰাওনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জি ছেভেন শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিব বৃহস্পতিবাৰৰ পৰা তিনিদিনীয়াকৈ 50 সংখ্যক জি ছেভেন শীৰ্ষ সন্মিলন আৰু এয়া তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো বিদেশ ভ্ৰমণ মোদীৰ জম্মু কাশ্মীৰৰ বিগত তিনিটা দিন ধৰি অব্যাহত আছে সন্ত্ৰাসবাদী আৰু নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষ এই পৰ্যন্ত জম্মু কাশ্মীৰৰ নিৰাপত্তাৰক্ষীৰ আক্ৰমণত নিহত হৈছে দুজনকৈ সন্ত্ৰাসবাদী জম্মু কাশ্মীৰৰ কাঠুৱা আৰু ডোডা জিলাৰ গান্ধোত সংঘটিত হৈছে দুটা পৃথক পৃথক ঘটনা অভিযান চলিছিল পৃথক স্থানত নিহত হৈছে চি আৰ পি এফৰ এগৰাকী জোৱান আৰু আহত হৈছে ছগৰাকী নিৰাপত্তাৰক্ষী মঙলবাৰে মাছিকা কাশ্মীৰৰ ভাদেৰৱা পাঠানকোট পথৰ 4 নম্বৰ আছাম ৰাইফলছ আৰু আৰক্ষীৰ যৌথ চেকপোষ্টত সন্ত্ৰাসবাদী আক্ৰমণ কৰিছিল জেইচ এ মহম্মদ আৰু কাশ্মীৰ টাইগাৰ্ছ নামৰ সন্ত্ৰাসবাদী সংগঠন দুটাই যৌথভাৱে আক্ৰমণ চলাইছিল চেকপোষ্টত মঙলবাৰে সন্ধিয়া চাইদা চুখল গাঁৱত সংঘটিত সন্ত্ৰাসবাদীৰ আক্ৰমণত এগৰাকী সাধাৰণ লোক আহত হৈছিল পৰৱৰ্তী সময়ত চলোৱা তালাচী অভিযানৰ সময়তে দুজন সন্ত্ৰাসবাদী নিহত হয় প্ৰতিনিশা সন্ত্ৰাসবাদীৰ গুলীচালনাত কবীৰ দাস নামৰ চি আৰ পি এফৰ এগৰাকী জোৱান গুৰুতৰভাৱে আহত হৈছে চিকিৎসালয়ত অৱস্থাতে চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিলে জম্মু কাশ্মীৰৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্নতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনা সংঘটিত হোৱাৰ পিছতেই বৃহস্পতিবাৰে ৰাজ্যখনৰ পৰিস্থিতি সন্দৰ্ভত এক পৰ্যালোচনা বৈঠকত মিলিত হয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালকে ধৰি শীৰ্ষ বিষয়াসকল উপস্থিত থাকে গৃহ মন্ত্ৰালয়ৰ জম্মু কাশ্মীৰক লৈ হোৱা এই পৰ্যালোচনা বৈঠকত প্ৰধানমন্ত্ৰীগৰাকীয়ে জম্মু কাশ্মীৰত সক্ৰিয় হৈ থকা পাক সন্ত্ৰাসবাদীক যিকোনো প্ৰকাৰে প্ৰত্যাহ্বান জনাবলৈ নিৰ্দেশনা দিছে আৰু লগতে স্পৰ্শকাতৰ এলেকাসমূহত নিৰাপত্তাৰক্ষী মোতায়ন কৰিবলৈকেও পৰামৰ্শ আগবঢ়াইছে ছিকিমৰ মংগনত সংঘটিত ভয়ংকৰ ভূমিস্খলন তিনিগৰাকীৰ মৃত্যু ভূমিস্খলনত সন্ধানহীন হৈ আছে তিনিজনকৈ লোক এতিয়াও ৰংগাঙৰ সমীপৰ আম্বি থাঙৰ পৰা নিৰুদ্দেশ হৈ আছে লোককেইগৰাকী উদ্ধাৰ অভিযান চলিছে ছিকিমৰ মংগনত সংঘটিত বান ভূমিস্খলনত বুৰ গৈছে দুচকীয়া চাৰিচকীয়া বাহন মংগন চহৰৰ সমীপৰ নামপথাঙৰ বন্ধ পথ যাতায়াত ব্যৱস্থা নিৰ্মাণ কৰা বৰষুণৰ বাবে ৰাজ্যখনৰ ভিন্ন প্ৰান্তত সৃষ্টি হৈছে বান আৰু ভূমিস্খলনৰ বিপদজনক পৰিস্থিতি তিষ্টা নদীৰ বাঢ়নি পানীত সৃষ্টি হোৱা বানত ডুব গৈছে মেল্লি ৰাজহুৱা খেলপথাৰ উত্তৰ ছিকিমত ব্যাহত মোবাইলৰ নেটৱৰ্ক ব্যৱস্থা মংগন জিলাত জৰুৰীকালীন সেৱা আগবঢ়াইছে প্ৰশাসনে এছ ডি আৰ এফে উদ্ধাৰ অভিযান কৰি আছে মুম্বাইত আইচক্ৰীম খাবলৈ হতভম্ব হৈ পৰিল এগৰাকী গ্ৰাহক অনলাইনযোগে অৰ্ডাৰ দিছিলে আইচক্ৰীমত ওলাল মানুহৰ কটা আঙুলি মুম্বাইৰ মালাড অঞ্চলৰ এগৰাকী মহিলাই অৰ্ডাৰ দিছিলে আইচক্ৰীমটো আৰম্ভ কৰিছে আৰক্ষীয়ে তদন্ত বৃহস্পতিবাৰৰ পৰা ভক্তৰ বাবে মুকলি হ'ল পুৰীৰ জগন্নাথ মন্দিৰ 4খন দুৱাৰ উৰিষ্যাৰ নতুন মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিৰ এই পদক্ষেপ উৰিষ্যা কেবিনেটৰ প্ৰথমখন বৈঠকত লোৱা হৈছে সিদ্ধান্ত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ফ্লৰিডাত বানৰ সংহাৰ দেখা গৈছে নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলতে মায়ামি আৰু ফৰ্ট লণ্ডাৰডেল অঞ্চলটোত ডুব গৈছে এতিয়া বানত আৰু ইফালে বানপীড়িত অঞ্চলসমূহত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে প্ৰশাসনে কিছু ব্যৱস্থা হাতত লৈছে মাই থান ষ্টিল নহয়।